সমগ্র দেশতে করোনার আতঙ্কর মাজতে জাগরণত দেখা গেছে জঙ্গলি হাতির উপদ্রব। জাগুন বন বিভাগৰ কাৰ্যালয়ৰ অন্তৰ্গত সংৰক্ষিত মলাঞ্চলৰ পৰা ওলাই অহা এটা জংঘলী হাতীয়ে অঞ্চলটোত উপদ্ৰৱ চলায়। জাগুন গাঁৱৰ দুখীয়া কৃষকৰ খেতিপথাৰ নষ্ট কৰাৰ উপৰিও বাৰীৰ বেৰ ভাঙি পেলাই এখন এটা পুখুৰীৰ গাঁতত সোমাই পৰে হাতীটো। বন বিভাগৰ স্থানীয় ৰাইজে কেইবাবাৰো খবৰ কৰে যদিও বন বিভাগৰ লোক যথা সময়ত ঘটনাস্থলীত উপস্থিত নোহোৱাত স্থানীয় ৰাইজে বহু কষ্টৰে হাতীটোক উদ্ধাৰ কৰি সংৰক্ষিত বনাঞ্চললৈ খেদি পঠায়। উল্লেখযোগ্য যে এটা সংৰক্ষিত বনাঞ্চলত অবৈধভাৱে চলি থকা চোৰাং কাঠৰ ৰমৰমীয়া ব্যৱহাৰৰ বাবে খাদ্য সন্ধানত জংঘলৰ পৰা হাতী গাঁৱৰ অঞ্চলত ওলাই অহা বুলি একাংশ লোকে মত আমি জানামতে ৰাতিপুৱা আমাৰ এই হিটো গাঁৱৰ পৰা মানে ধৰক ক'ৰ পৰা আহিছেতো ক'ব নোৱাৰোঁ, মানে ৰাস্তা ৰাস্তা আহি আছিলে, আহি কিনে এইফালে আহি কিনে আমাৰ এই গাঁৱৰ ভিতৰত সোমাই কিনে একটা গাঁতত একটা হাতী পৰি গ'ল মানে। তাৰপিছত আমাৰ ল'ৰাকেইটাই সহযোগ কৰি কিনে আমি প্ৰশাসনক জনাইছিলোঁ যে সিহঁতি আহি কিনে উলিয়াই দিব বুলি, লেকিন আমি ওলোৱাৰ পিছতে সিহঁতি আহি পাইছে মানে ফৰেষ্ট বিষয়াবিলাক বহুত দেৰি পিছত আহিছে। আমি ৰাতিপুৱাই ফোন কৰিছিলোঁ কমচেন চাৰে চাৰিটামান বজাত, সিহঁতি আহি পাইছে এতিয়া বৰ্তমান, এতিয়া 7টা বাজিব হ'লেই চাওঁ মানে আমাৰ এতিয়া চাওক এতিয়া বৰ্তমান চব বনাঞ্চল শেষ হৈ গৈছে আপোনালোকে জানেই, আৰু এই যিবোৰ মেচিনকেইটা চলি আছে চব সদায় এইফালে কাঠ ফালি আছে কি কৰি আছে এনেকৈ কৰি কিনে শেষ হৈ গ'ল। সিহঁতৰ খাব কোনো যোগাৰ নাই, সেইকাৰণে সিহঁতি নিজৰ পেটৰ কাৰণেতো ওলাই আহিব লাগিব, তেনেকৈ ওলাই আহিছিলে নেকি। নিশা হ'লেই কথা সংৰক্ষিত বনাঞ্চলত বৃহৎ শব্দৰ চালিত মেচিন ব্যৱহাৰ কৰি একাংশ কাঠ ভিয়াই চলাই আহিছে বন ধ্বংসৰ যজ্ঞ, যাৰ ফলত বনাঞ্চলত হাতী বনাঞ্চললৈ ওলাই আহিছিল বুলি স্থানীয় লোকে মত প্ৰকাশ কৰিছে। আমাৰ ইয়াত 4:30 বজাত হাতী আহি পায়, মূৰ চোতালেদি দৌৰি যায়, তাৰপিছত খালত পৰে। আমাৰ ৰাইজে ফৰেষ্টৰক ফোন কৰিছে, ফোন কৰা 4:30 বজাত ফোন কৰা হৈছে, ফৰেষ্টৰ আহি পাইছে 7টা বজাত। তাৰ আগতে আমাৰ ৰাইজে খালত মাটি উটি পেলাই হাতীক খেদি পঠিয়াই বনাঞ্চললৈ, আৰু ৰাতে দিনে মেচিন চলি আছে, ফৰেষ্টে একো তাক ততবদ্ধ নকৰে, আৰু প্লাষ্ট আমাৰ এইখিনি গোটেই হাৰাশাস্তি ধান খেতি ঘৰে কলগছ ঘৰ ভাঙি ধ্বংস দি আছে। আৰু সন্দেহযুক্ত লাগে যে ফৰেষ্ট আৰু আমাৰ কাঠ মাফিয়াবিলাক লগতে মিলি জুলিয়েই জংঘলখন বনাঞ্চলখন ধ্বংস দিছে বুলি অলপ সন্দেহ লাগে। জাগুনৰ পৰা শ্যাম মাধৱৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট, গুৱাহাটী।